বদ্রুদ্দিন আজমলৰ কথা আচলতে মই খবৰ নলওঁ। মই টিভিটো বদ্রুদ্দিন আজমল দেখিলে মই চেনেলটো চেঞ্জ কৰি দিওঁ। বদ্রুদ্দিন আজমলক কিবা গুৰুত্ব দিব লাগে বুলি মই নাভাবোঁ। বদ্রুদ্দিন আজমলৰ এই মুহূৰ্তত সংখ্যালঘু অঞ্চলতে প্ৰসংগত নাই, সংখ্যালঘু অঞ্চলত বদ্রুদ্দিন আজমলৰ এই মুহূৰ্তত প্ৰসংগত নাই। গতিকে তেওঁৰ ওপৰত সদায় কমেণ্ট কৰি থকা মোৰ কাৰণে তেনেকুৱা কিবা তেওঁৰ ওপৰত কমেণ্ট দিব লাগে বুলি মই নাভাবোঁ। মোৰ আইডিয়া নাই, এখন সময়ত এটা সমষ্টিৰ মোৰ আইডিয়া নাই, বাকী তেওঁৰ তাত আমি জয়লাভ কৰিম। সকলোতে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সকলোতে খুব ভালদৰে ডেফিনেটলি জিকিম। আমাৰ এই মুহূৰ্তত সকলো ৰাইজে বিজেপিক ভোট দিবলৈ ওলাই আহিছে। আজি আপোনালোকে দেখিছেই নহয়, এনেকুৱা মই এটা সমষ্টিত আজি চাৰিখন মিটিং কৰিছোঁ। এখন দুই নম্বৰৰ মিটিং, এখন মিটিং কৰিলেতো 30,000 মানুহ হ'ল। আমি জেগাই জেগাই যাব লাগে, সমস্যাৰ বুজ ল'ব লাগে, সেইকাৰণে মই সৰু সৰু মিটিং কৰিছোঁ। কিন্তু এটা সমষ্টিত এনেকৈ এদিনত চাৰিখন মিটিং কৰা মানে কি বাৰ্তাটোৱে কি, এই কথাটোৱে কি বাৰ্তা দিয়ে? আৰু প্ৰত্যেকখন মিটিঙত 7,000 মানুহ, তাৰমানে কি হয় যে সংখ্যালঘু ৰাইজে দলে বলে ওলাই আহিছে বিজেপিক ভোট দিবলৈ। বিজেপি ডেফিনেটলি সকলো সমষ্টিতে জিকিব। সংখ্যালঘু ৰাইজে আগতে ভোট দিয়া নাছিল, এইবাৰ ভোট দিবলৈকে ওলাই আহিছে। আৰু আপোনালোকে দেখিছে হাঁহি ফূৰ্তি জিন্দাবাদ ধ্বনিৰে আকাশ বকাশ কঁপাই দিছে। গতিকে এখেতলোকে ভোট নিদিয়ে বুলিতো মই কেতিয়াও নাভাবোঁ। গতিকে এখেতসকলে ভোট দিব, আমি জয়লাভ কৰিম। আমি কামো কৰিছোঁ। লাহৰী ঘাটৰ গৰাখহনীয়া ৰোধৰ কাৰণে কংগ্ৰেছে বছৰৰ পাছত বছৰ এটকাৰো কাম নকৰিলে। আমি প্ৰায় 350 কোটি টকা আনি দিলোঁ। আমাৰ ইয়াতে মথাউৰি কোনোদিনে কংগ্ৰেছে নবনালে। মই 15 কিলোমিটাৰ মথাউৰি জলসম্পদ মন্ত্ৰী হৈ বনালোঁ। এই যে আমাৰ এই ৰাস্তাটো মায়ঙৰ পাভকাটিৰ পৰা একেবাৰে শিলঘাটলৈকে প্ৰায় 150 কিলোমিটাৰ মথাউৰি পকীকৰণ কৰিলোঁ। আগতে যিটো জেগাত 2 ঘণ্টা লাগিছিল যাবলৈ, এতিয়া মানুহে 20 মিনিটত যাব পাৰে। গতিকে উন্নয়নৰ কাৰণে আমি যিমানখিনি কাম অন্য অঞ্চলত কৰিছোঁ, লাহৰী ঘাট ডিঙতো সিমানেই কৰিছোঁ। অৰুণোদয় আমি লাহৰী ঘাটতো দিছোঁ, জাগীৰোডতো দিছোঁ। আমি বিনামূলীয়া চাউল জাগীৰোডতো দিছোঁ, লাহৰী ঘাটতো দিছোঁ। আয়ুষ্মান কাৰ্ড জাগীৰোডতো দিছোঁ, ইয়াতো দিছোঁ। গতিকে এই ক্ষেত্ৰত কোনোৱে ক'ব নোৱাৰে আমি ক'ত কাৰোবাক বঞ্চিত কৰিছোঁ। গতিকে ডেফিনেটলি আমাক ভোট দিব। মই বদ্রুদ্দিন আজমলৰ কথা আচলতে মই খবৰ নলওঁ। মই টিভিটো বদ্রুদ্দিন আজমল দেখিলে মই চেনেলটো চেঞ্জ কৰি দিওঁ। বদ্রুদ্দিন আজমলক কিবা গুৰুত্ব দিব লাগে বুলি মই নাভাবোঁ। বদ্রুদ্দিন আজমলৰ এই মুহূৰ্তত সংখ্যালঘু অঞ্চলতে প্ৰসংগত নাই, সংখ্যালঘু অঞ্চলত বদ্রুদ্দিন আজমলৰ এই মুহূৰ্তত প্ৰসংগত নাই। গতিকে তেওঁৰ ওপৰত সদায় কমেণ্ট কৰি থকা মোৰ কাৰণে তেনেকুৱা কিবা তেওঁৰ ওপৰত কমেণ্ট দিব লাগে বুলি মই নাভাবোঁ। মোৰ আইডিয়া নাই, এখন সময়ত এটা সমষ্টিৰ মোৰ আইডিয়া নাই, বাকী তেওঁৰ তাত আমি জয়লাভ কৰিম। সকলোতে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন সকলোতে খুব ভালদৰে ডেফিনেটলি জিকিম। আমাৰ এই মুহূৰ্তত সকলো ৰাইজে বিজেপিক ভোট দিবলৈ ওলাই আহিছে। আজি আপোনালোকে দেখিছেই নহয়, এনেকুৱা মই এটা সমষ্টিত আজি 4খন মিটিং কৰিছোঁ। এখন 2 নম্বৰৰ মিটিং, এখন মিটিং কৰিলেতো 30,000 মানুহ হ'ল। আমি জেগাই জেগাই যাব লাগে, সমস্যাৰ বুজ ল'ব লাগে, সেইকাৰণে মই সৰু সৰু মিটিং কৰিছোঁ। কিন্তু এটা সমষ্টিত এনেকৈ এদিনত 4খন মিটিং কৰা মানে কি বাৰ্তাটোৱে কি, এই কথাটোৱে কি বাৰ্তা দিয়ে? আৰু প্ৰত্যেকখন মিটিঙত 7,000 মানুহ, তাৰমানে কি হয় যে সংখ্যালঘু ৰাইজে দলে বলে ওলাই আহিছে বিজেপিক ভোট দিবলৈ। বিজেপি ডেফিনেটলি সকলো সমষ্টিতে জিকিব। সংখ্যালঘু ৰাইজে আগতে ভোট দিয়া নাছিল, এইবাৰ ভোট দিবলৈকে ওলাই আহিছে। আৰু আপোনালোকে দেখিছে হাঁহি ফূৰ্তি জিন্দাবাদ ধ্বনিৰে আকাশ বকাশ কঁপাই দিছে। গতিকে এখেতলোকে ভোট নিদিয়ে বুলিতো মই কেতিয়াও নাভাবোঁ। গতিকে এখেতসকলে ভোট দিব, আমি জয়লাভ কৰিম। আমি কামো কৰিছোঁ। লাহৰী ঘাটৰ গৰাখহনীয়া ৰোধৰ কাৰণে কংগ্ৰেছে বছৰৰ পাছত বছৰ এটকাৰো কাম নকৰিলে। আমি প্ৰায় 350 কোটি টকা আনি দিলোঁ। আমাৰ ইয়াতে মথাউৰি কোনোদিনে কংগ্ৰেছে নবনালে। মই 15 কিলোমিটাৰ মথাউৰি জলসম্পদ মন্ত্ৰী হৈ বনালোঁ। এই যে আমাৰ এই ৰাস্তাটো মায়ঙৰ পাভকাটিৰ পৰা একেবাৰে শিলঘাটলৈকে প্ৰায় 150 কিলোমিটাৰ মথাউৰি পকীকৰণ কৰিলোঁ। আগতে যিটো জেগাত 2 ঘণ্টা লাগিছিল যাবলৈ, এতিয়া মানুহে 20 মিনিটত যাব পাৰে। গতিকে উন্নয়নৰ কাৰণে আমি যিমানখিনি কাম অন্য অঞ্চলত কৰিছোঁ, লাহৰী ঘাট ডিঙতো সিমানেই কৰিছোঁ। অৰুণোদয় আমি লাহৰী ঘাটতো দিছোঁ, জাগীৰোডতো দিছোঁ। আমি বিনামূলীয়া চাউল জাগীৰোডতো দিছোঁ, লাহৰী ঘাটতো দিছোঁ।
আয়ুষ্মান কার্ড জাগিরোডতো দিছো ইয়াতো দিছো, গতি এই ক্ষেত্রে কোনোয় কব নয় আমি কাবাক বঞ্চিত করছো, গতি ডেফিনেটলি আমার ভোট দিব।